মই উপস্থিত আছোঁ খৈৰাবাৰীৰ পৰা মঙলৈ যোৱা যিটো গড়কাপ্তানি পথ আৰু একমাত্ৰ এইটো হৈছে গড়কাপ্তানি পথ আৰু এই গড়কাপ্তানি পথৰ দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাব এয়ে হৈছে বি টি চি উন্নয়নৰ নমুনা এই পথটোৱে বছৰ বছৰ ধৰি মানুহক জ্বলা কলা খুৱাইছে তাৰপিছতো কিন্তু গড়কাপ্তানি বিভাগে বা যি বিধায়ক আছে সাংসদ আছে এম চি এল এ আছে তেওঁলোকে আজিলৈ কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে নকৰাৰ ফলত কিদৰে আচলতে যান বাহনসমূহ অহা যোৱা কৰি আছে মোৰ কেমেৰা সহযোগীয়ে দেখুৱাব এয়ে হৈছে পথৰ দুৰৱস্থা এইটো পথৰ দুৰৱস্থাৰ অৱস্থা চাবলৈ কোনো নাই ইয়াতে জনপ্ৰতিনিধি নাই বা বিভাগীয় যি কৰ্তৃপক্ষ আছে কৰ্তৃপক্ষ নাই আৰু যাৰ ফলত পুখুৰী সদৃশ গা ধুইছে আপুনি পুখুৰী নে পথ আপুনি ধৰিবই নোৱাৰিব মোৰ লগত ৰাইজৰ দলৰ লগতে জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ওদালগুৰি জিলা সমিতিৰ বিষয়বীয়াসকল আছে তেওঁলোকৰ পৰা মই কিছু জানিবলৈ বিচাৰিম পোনে পোনে কি ক'ব আপোনালোকে বিভিন্ন যিহেতু দাবী জনাই আহিছে তাৰপিছতো এইটো যিটো খৈৰাবাৰীৰ পৰা নামখোলা হৈ মঙলদৈলৈ যোৱা পথ এই পথৰ দুৰৱস্থা হয় ওদালগুৰি জিলাৰ এটা অন্যতম পথ এইটো ভেৰগাঁও খৈৰাবাৰী হৈ নামখলা হৈ মঙ্গলদৈ যোৱা যিটো পথ অত্যন্ত মানে দুৰ্ভাগ্যজনক আৰু মানে দুখ লগা এখন ছবি আপোনালোকে দেখিব যে গোটেই গাত গাত হৈ গৈছে ৰাস্তাটো আৰু ইমান ডাঙৰ গাত আপুনি কোনোফালে গাড়ী কাটি আপুনি উলিয়াই নিব নোৱাৰে আৰু চৰকাৰখনে বিভিন্ন সময়ত ঢাক ঢোল বজাই থাকে কেৱল উন্নয়নৰ কথা কৈ থাকে বিভিন্ন ঠাইত অভাৰব্ৰীজ বনোৱাৰ কথা তেখেতসকলে নিউজত দেখুৱাই থাকে কিন্তু আমি যদি ফিল্ডত আহি দেখিলোঁ যে অত্যন্ত মানে ভয় লগা এই ৰাস্তাত আপুনি গাড়ী চলাব নোৱাৰে আৰু ইয়াত এটা বিধায়ক আছে এজন দুৰ্গা দাস বড়ো বি পি এফৰ তেখেত বিধায়ক আজি পাঁচ বছৰে তেখেতসকলে এই ৰাস্তাবিলাক দেখা নাপালে আচলতে এম চি এল এ আছে ইয়াত মঙলদৈ লোকসভা সমষ্টিৰ সাংসদগৰাকী আছে গতিকে প্ৰমোদ বড়ো নিজে ইয়াতে বি টি চি চৰকাৰৰ কাম কৰিব পাৰে বা বি পি এফ দলৰ আমাৰ বিধায়ক দুৰ্গা দাস বড়োদেৱে কাম কৰিব পাৰে কিন্তু তেখেতসকলৰ কাণ সাৰ নাই কেৱল নিজৰ সম্পত্তিৰ পৰা হাৰ গঢ়াৰ বাহিৰে তেখেতসকলে আচলতে আমি দেখাত একো কাম কৰা নাই আৰু আমাৰ এটাই দাবী ৰাস্তা ৰাইজৰ কাৰণে ৰাস্তা নিৰ্মাণ হ'ব লাগে ৰাস্তা সুন্দৰ হ'ব লাগে তেতিয়া বাকী মেডিকেলত তেখেতসকলে বা বিভিন্ন বিষয়ত তেখেতসকলে কিন্তু টেক্স বঢ়োৱা মাচুল বঢ়োৱাত তেখেতসকল ব্যস্ত হৈ আছে কিন্তু এই কামবিলাকত কিন্তু তেখেতসকলৰ একেবাৰে গুৰুত্ব নাই গতিকে আমি দাবী জনাইছোঁ অনতিপলমে ৰাস্তা সম্পূৰ্ণ হ'ব লাগে কৰিব লাগে কি ক'ব আহ কি ক'ম মানে আপোনালোকে নিজেই দেখিছে অৱস্থাতো পথ নে পুখুৰী আপোনালোকে ধৰিব পৰা অৱস্থাত নাই সেয়া হ'ল কলাগাওঁ সমষ্টিৰ বৰ্তমানৰ বিধায়ক দুৰ্গা দাস বড়োৰ সমষ্টিৰ উন্নয়নৰ নমুনা বি টি চিৰ যিগৰাকীৰ মুৰববী প্ৰমোদ বড়ো তেখেতে কৈছিল যে বি টি চিক সপোনৰ ছুইজাৰলেণ্ড বনাব সেই ছুইজাৰলেণ্ডৰ এই অৱস্থা লগতে আমাৰ বিজেপিৰ যিগৰাকী সাংসদ পাঁচ বছৰ তেওঁক খালেই ইতিমধ্যে আমাৰ শইকীয়া দিলীপ শইকীয়া আৰু লগতে ইয়াত বি টি চিৰ এম চি এলগৰাকীও আছে ভৱেন বড়োৰ তেওঁ এম চি এল আছে ইমান চাৰিটামান ইঞ্জিনেই আছে চাৰিটামান ইঞ্জিনৰ চৰকাৰ থকাৰ পাছতো এই ৰাস্তাত এই অৱস্থা চাওক you <laughs> এতিয়া আমি দিনে দিনে মানুহে টেক্স বঢ়াই দিবলগীয়া আছে দিনে দিনে বিভিন্ন সামগ্ৰীৰ দাম বাঢ়ি গৈ আছে কিন্তু এই ৰাস্তাটোৰে অহা যোৱা কৰা স্কুলীয়া ল'ৰা ছোৱালী স্কুল স্কুল কলেজৰ যিসকল পঢ়ি থকা ল'ৰা ছোৱালী শিক্ষক কৰ্মচাৰী বা আন আন খেতিয়কসকলৰ নিজৰ উৎপাদিত সামগ্ৰী বজাৰলৈ নিবৰ কাৰণে এইটো আটাইতকৈ অভিভক্ত দৰং জিলাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ পথ খৈৰাবাৰীৰ পৰা নাম খোলা হয় মঙলৈলৈকে কিন্তু এই ৰাস্তাৰে বাৰিষাৰ বতৰত এগৰাকী ছাত্ৰীয়ে স্কুলীয়া ছাত্ৰীয়ে বা এগৰাকী কণমানি ল'ৰাই হাতত এম্বুলেঞ্চ এখন হাতত ছাতি এটা লৈ এখন হাতেৰে চাইকেল চলাই কেনেকৈ যাব আৰু ইয়াত সেইকাৰণে দুৰ্ঘটনা হৈ থাকে দুৰ্ঘটনা সংঘটিত হৈ থাকে মানে এই বি টি চিৰ পৱন বড়োৱেই হওক বিজেপি চৰকাৰেই হওক বা বি পি এফৰ নেতৃত্ব মানে দুৰ্গাদাস বড়ো হওক তেওঁলোকৰ তুলনাত মানুহৰ জীৱনৰ কোনো মূল্য নাই তেওঁলোকে ক্ষমতাৰ গাড়ীত বহি থাকিব পাব লাগে তেওঁলোকে নিজৰ কমিশ্যন পাই থাকিব লাগে ৰাস্তা এই তেওঁলোকৰ সমষ্টিত উন্নয়ন হৈছে নে নে তেওঁলোকৰ তাৰ কোনো ধৰণৰ তেওঁলোকৰ আওকাণ মানে কোনো কথা নাই গতিকে আমি সকীয়াই দিছোঁ অতি শীঘ্ৰে কলাগাওঁ সমষ্টিৰ বিধায়ক দুৰ্গাদেশ বড়ো আমাৰ বি টি চিৰ প্ৰমোদ বড়ো ডাঙৰীয়া আমাৰ ইয়াৰে এম চি এল এ আমাৰ বড়ো ভৱেন বড়ো লগতে সাংসদ দিলীপ শইকীয়া অনতি পলমে এই খৈৰাবাৰীৰ পৰা নাও খোলা সংযোগী এই পথটো অতি শীঘ্ৰে মেৰামতিৰ কাম তেওঁলোকে হাতত লওক যদি তেওঁলোকে এই কাম হাতত নলয় আমি ৰাইজৰ দলে বিভিন্ন দল সংগঠনৰ উদ্যোগত কিন্তু আমি কাৰ্যসূচী ল'বৰ কাৰণে বাধ্য থাকিম কি ক'ব কেনেকুৱা দেখিছে পথ হয় আমি যিটো আমাৰ সপোনৰ ছুইজাৰলেণ্ডৰ প্ৰমোদ বড়ো ডাঙৰীয়াৰ যি সপোনৰ ছুইজাৰলেণ্ডৰ বি টি চি আইৰ এটা ছুইজাৰলেণ্ডৰ আমাৰ ছুইমিং পুলবিলাক আমি দেখা পাইছোঁ ৰাস্তাত আচলতে পুখুৰী আৰু পথ একে সমান হৈ আছে বৰ্তমান চৰকাৰখনে যি যিটো সময়ত উন্নয়নৰ ঢাক ঢোল বজাই আছে বিজেপি চৰকাৰখনেই হওক অসম চৰকাৰৰ বা প্ৰমোদ বড়ো চৰকাৰখনেই হওক ইয়াত কিন্তু কোনো ধৰণৰ উন্নয়ন আমি দেখিব পোৱা নাই ৰাস্তা আগতে যি আছিল তাতকৈ বেয়া হৈ গৈ আছে ইয়াতে গা ধৰি গৈ আছে ইয়াতে স্কুলীয়া ষ্টুডেণ্ট সদায় আহিলে এক্সিডেণ্ট হয় গাড়ী এখন নিব নোৱাৰি কোনোবা ৰোগী থাকিলে এম্বুলেঞ্চ এখন পাৰ কৰিব নোৱাৰি এনেধৰণে চলি আছে আমাৰ বি টি চিৰ উন্নয়ন আচলতে আমি বিধায়ক দুৰ্গা দাস বড়ো ডাঙৰীয়া ইয়াৰে আমাৰ স্থানীয় যিগৰাকী এম চি এল এ আছে হৰেণ বড়ো ডাঙৰীয়া প্ৰমোদ বড়ো ডাঙৰীয়াকে প্ৰমুখ্য কৰি আমি যিসকল ৰাইজৰ প্ৰতিনিধি আছে তেওঁলোকলৈ আমি দাবী জনাইছোঁ অতি শীঘ্ৰে এই পথছোৱা মেৰামতি কৰি পথচাৰীৰ কাৰণে সুচল কৰি দিয়ক অন্যথাই কিন্তু আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ইয়াৰ বিৰুদ্ধে আমি কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম হয় এটা কথা ক'ব অনুৰোধ জনাইছোঁ যে কিদৰে আচলতে এই যান বাহনসমূহ কিদৰে অহা যোৱা কৰিছে মোৰ কেমেৰা সহযোগে দেখুৱাই আছে আৰু ওচৰত এটা পুখুৰী আছে পুখুৰীটোৰ লগতে একে সময় সম পৰ্যায়ৰ হৈ এইদৰে আচলতে গাঁতৰ সৃষ্টি হৈছে তাৰপিছতো কিন্তু যি ইয়াৰে স্থানীয় যি জনপ্ৰতিনিধি আছে স্থানীয় জনপ্ৰতিনিধিয়ে আজিলৈ কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে আৰু নকৰাৰ ফলত এইদৰে যান বাহনসমূহ অহা যোৱা কৰিব লগা হৈছে এয়ে হৈছে বি টি চিৰ উন্নয়নৰ নমুনা ইয়াতকৈ আৰু উন্নয়ন নালাগে বি টি চি বাসীক কাৰণ ইমান উন্নয়ন হৈছে যে আচলতে পুখুৰী আৰু পথ একেই হৈ পৰিছে যাৰ ফলত এখন এম্বুলেঞ্চ যাব নোৱাৰে এখন এম্বুলেঞ্চ আহিবলৈ ভয় কৰে আৰু যান বাহনসমূহ অতি বেয়া পথেৰে আচলতে যাতায়াত কৰি অহাৰ ফলত বহু যান বাহন আচলতে বেয়া হ'ব লগা হৈছে স্কুলীয়া ছাত্ৰ ছাত্ৰী দুৰ্ঘটনাগ্ৰস্ত হ'ব লগা হৈছে দুৰ্ঘটনাত পতিত হ'ব লগা হৈছে তাৰপিছতো কিন্তু জনপ্ৰতিনিধিয়ে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে আৰু নকৰাৰ ফলত আচলতে এই স্থানীয় ৰাইজ ক্ষোভিত হৈ পৰিছে